নমস্কাৰ আপোনালোকে চাই আছে নিভৰ 24 শীৰ্ষ 10ৰ হৈতে ষ্টুডিঅত মই ডলি আজি প্ৰদান কৰা হল দেশৰ সৰ্বোচ্চ অসামৰিক ভাৰতৰত্ন ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে ৰাষ্ট্ৰপতি ভৱনত প্ৰদান কৰিলে ভাৰতৰত্ন প্ৰাক্তন প্ৰধানমন্ত্ৰী চৌধুৰী চৰণ সিং পি ভি নৰসিংহৰলৈ ভাৰতৰত্ন বিহাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কৰ্পৰী ঠাকুৰ বিশিষ্ট বিজ্ঞানী এম এছ স্বামীনাথনক প্ৰদান কৰা হল ভাৰতৰত্ন আটাইকেইগৰাকীকে মৰণোত্তৰভাৱে সন্মানিত কৰা হল ভাৰতৰত্ন আৰু বিজেপিৰ জ্যেষ্ঠ নেতা এল কে আদৱানীকো দেশৰ সৰ্বোচ্চ অসামৰিক সন্মান প্ৰদান কৰা হল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন প্ৰত্যাহাৰ আজি অন্তিম দুদিন প্ৰথম পৰ্যায়ত অসমৰ পাঁচটা সমষ্টিত হ'ব ভোটগ্ৰহণ 19 এপ্ৰিলত যোৰহাট লখিমপুৰ ডিব্ৰুগড় শোণিতপুৰ কাজিৰঙাত হ'ব ভোটগ্ৰহণ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন বৈধ বিবেচিত হৈছে 37গৰাকী প্ৰাৰ্থীৰ প্ৰথম পৰ্যায়ত বিজেপিয়ে 5খন আসনৰ বাবে কৰিব প্ৰতিদ্বন্দ্বিতা আনহাতে কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব 4খন আসনত 1খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব অসম জাতীয় পৰিষদে মহানগৰীৰ বশিষ্ঠত এছ টি এফৰ বৃহৎ অভিযান অভিযানত জব্দ 56টা ড্ৰাগছ ফৰ্টি কণ্টেইনাৰ আটক সুৰা সোণা বানু বেগম নামৰ এগৰাকী মহিলা খানাপাৰা উৰণক্ষেত্ৰৰ সমীপৰ পৰা জব্দ কৰা হৈছে ড্ৰাগছখিনি মহিলাগৰাকীৰ পৰা জব্দ নগদ ধনসহ এটা মোবাইল ঘটিত হৈছে চাঞ্চল্যকৰ হত্যাকাণ্ড ভাগিনে দাৰে ঘপিয়াই হত্যা কৰে মামীয়েকক এই নৃশংস কাণ্ড সংঘটিত হৈছে হাউলিৰ মটপুৰি গাঁৱত আৰু গাঁওখনৰ মনোজ কুমাৰ বৰুৱা নামৰ যুৱকজনে ঘৰতে দাৰে ঘপিয়াই হত্যা কৰে মামীয়েকক নিহত মহিলাগৰাকীৰ নাম ববিতা দাস পৰৱৰ্তী সময়ত বৰপেটা সদৰ থানাৰ আৰক্ষীয়ে আটক কৰে যুৱকজনক জোৱাৰীৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে ধিং আৰক্ষীয়ে ধিঙৰ ধূপগুৰিত অভিযান চলাই 5টা জোৱাৰী গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে ধৃত জোৱাৰীকেইটা তাজমল ইছলাম জিয়াউৰ ৰহমান আইজুল ইছলাম বাছিৰ আহমেদ আৰু গুলজাৰ হোসেন বুলি জানিব পৰা গৈছে শীৰ্ষ 10ৰ মাজতে লৈ লৈছে এটা চমু বাণিজ্যিক বিৰতি অভিনন্দন আপোনাৰ এজনী ছোৱালী জন্ম হৈছে লাহি পাহি এজনী পৰি আহিলে ঘৰখন উজনি বোকাখাত বৰচাপৰি চাহ বাগিচাৰ সমীপৰ এটা ৰাজহুৱা পুখুৰীত উদ্ধাৰ হয় এগৰাকী যুৱকৰ মৃতদেহ পুৱাৰ ভাগতে মৃতদেহটো প্ৰত্যক্ষ কৰে স্থানীয় লোকে পৰৱৰ্তী সময়ত গাঁওৰক্ষী বাহিনীয়ে বোকাখাত আৰক্ষীক খবৰ দিয়াত বোকাখাত প্ৰশাসনৰ লোক ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ কৰে মৃতদেহটো মৃতদেহটো বৰচাপৰি বজাৰ লাইনৰ ফুল কেছ ডেকা বুলি চিনাক্ত কৰিছে পৰিয়ালৰ লোকে দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ মানকাছাৰৰ মহিঘুমাত এক ভয়ংকৰ ঘটনা ৰাতিপুৱা ইটাভাটাত জুই লগাবলৈ গৈ মৃত্যুমুখত পৰে 22 বছৰীয়া এগৰাকী যুৱক ইটাভাটাত পৰি মৃত্যু হোৱা যুৱকজন চিৰাখোৱা মহিঘুমা গাঁৱৰ আলী আকবৰ ৰহমান বুলি জানিব পৰা গৈছে ঘটনাস্থলীত কালাপানী আৰক্ষী আৰু কাৰ্যবাহী দণ্ডাধীশ উপস্থিত হৈ তদন্ত আৰম্ভ কৰে নিৰ্বাচনৰ পূৰ্বে প্ৰদেশ কংগ্ৰেছত পুনৰ মুখ্যম আঘাত এইবাৰ কংগ্ৰেছ ত্যাগ কৰিলে প্ৰাক্তন মন্ত্ৰী অকণ বৰাৰ পুত্ৰ মানৱ বৰাই দলৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গেলৈ প্ৰেৰণ কৰিলে পদত্যাগ পত্ৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক আছিল মানৱ বৰা দিছপুৰ আৰক্ষীৰ জালত এজন প্ৰৱঞ্চক টকাৰ বিনিময়ত নিজ পত্নীৰ ফটো আনলৈ প্ৰেৰণ কৰাৰ অভিযোগ অভিযুক্তৰ বিৰুদ্ধে সামাজিক মাধ্যমত ভাইৰেল কৰিছিল পত্নীৰ ফটো লগতে পত্নীক শাৰীৰিক মানসিক নিৰ্যাতনৰো অভিযোগ অভিযুক্তৰ বিৰুদ্ধে ভাৰতীয় নৌসেনাৰ বৃহৎ সাফল্য আৰব সাগৰত ইৰাণৰ মাছ ধৰা জাহাজ উদ্ধাৰ ভাৰতীয় নৌসেনাৰ ছোমালী জলদস্যুৰ কবলৰ পৰা উদ্ধাৰ 23জন পাকিস্তানী প্ৰায় 12 ঘণ্টাৰ অভিযানৰ পিছত উদ্ধাৰ ইৰাণৰ মাছ ধৰা জাহাজখন আপোনালোকে চাই আছিল শীৰ্ষ 10 এনি ভাৰত 24